নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ অন্য এটা ৰিজনিঙৰ ভিডিঅ' লৈ আৰু আজিৰ ভিডিঅ'টোত আপোনালোকৰ বাবে পাঁচটা অতিকৈ গুৰুত্বপূৰ্ণ ৰিজনিঙৰ প্ৰশ্ন লৈ আহিছোঁ গতিকে ভিডিঅ'টো শেষলৈকে মনোযোগেৰে চাই থাকিব গুৰুত্বপূৰ্ণ প্ৰশ্নকেইটা আপুনি বুজিবলৈ চেষ্টা কৰিব যদি আপুনি প্ৰশ্নকেইটাৰ উত্তৰ আগতেই দিব পাৰে তেনেহ'লে মই উত্তৰ কোৱাৰ আগতেই আপুনি উত্তৰটো কমেণ্টত ক'ব পাৰে আৰু মোৰ উত্তৰলৈ অপেক্ষা কৰিব পাৰে আৰু এই প্ৰশ্নসমূহ আপুনি এখন বহীত যদি লিখি যায় তেতিয়াহ'লে আপুনি পাছত প্ৰেক্টিছ কৰিব পাৰিব তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্নটো কি আছে চাওক প্ৰথম প্ৰশ্নটো আছে তলৰ শৃংখলাটোত প্ৰশ্নবোধক চিহ্নৰ ঠাইত কি হ'ব ইয়াত এটা শৃ শৃংখলা দিয়া আছে চাওক এক দুই চাৰি সাত তেৰ চৌব্বিছ আৰু চৌৰাল্লিছ এটা শৃংখলা দিয়া আছে শৃংখলাটোত এটা প্ৰশ্নবোধক চিহ্ন দিয়া আছে শেষত ইয়াত কি হ'ব সুধিছে এনেধৰণৰ প্ৰশ্নসমূহ যেতিয়া দিয়া থাকে আমি প্ৰথমতে কি কৰিব লাগে আমি প্ৰথমতে চাব লাগে যে শৃংখলাটো কেনেধৰণে আগবাঢ়ি গৈছে ইয়াত চাওক শৃংখলাটো কেনেধৰণে আগবাঢ়ি গৈছে কেনেকৈ উলিয়াব ইয়াত চাওক প্ৰথমে কি আছে এক আছে একৰ পাছত কি আছে দুই আছে দুইৰ পাছত চাৰি এই একৰ পৰা দুই কেনেকৈ হ'ল দুইৰ পৰা দুইৰ পৰা চাৰি কেনেকৈ বহালে চাৰিৰ পাছত সাত কেনেকৈ বহালে এনেধৰণে আমি চাব লাগিব এতিয়া যদি আপুনি চাই ইয়াত চাওক একৰ লগত দুই ৰিলেশ্যন কি এক যদি আমি একৰ লগত এক যোগ কৰোঁ দুই হ'ব দুইৰ লগত যদি আকৌ আমি এক যোগ কৰোঁ চাৰি নহ'ব এনেধৰণে শৃংখলাটো আগবাঢ়ি যোৱা নাই তাৰপাছত আমি চাম পূৰণ কৰি হৈছে নেকি এক দুই গুণে কিমান হয় এক দুই গুণে দুই হয় ইয়াত কিমান দিয়া আছে চাৰি দিয়া আছে এক দুই গুণে দুই হয় কিন্তু ইয়াত চাৰি দিয়া আছে চাৰি দুগুণে কিমান হয় আঠ হয় দিয়া আছে সাত এনেধৰণেও শৃংখলাটো আগবাঢ়ি যোৱা নাই তেনে ক্ষেত্ৰত আমি কি কৰিব লাগিব মন কৰিব ইয়াত চাওক প্ৰথমৰ তিনিটা সংখ্যা লওক প্ৰথমৰ তিনিটা সংখ্যা মানে কি কৈছোঁ এক দুই আৰু চাৰি এক দুই চাৰি এই তিনিটা সংখ্যাক যদি আপুনি যোগ কৰে তেতিয়াহ'লে আমি পিছৰ সংখ্যাটো পাব আপুনি এক একৰ লগত যদি আমি দুই যোগ কৰোঁ কিমান তিনি তিনিৰ লগত আৰু চাৰি যোগ কৰিলে কিমান পাম সাত পাম প্ৰথমৰ তিনিটা ইয়াত কি কৰি যোগ কৰি পাছৰটো উলিওৱা হৈছে তাৰপাছতে চাওক আকৌ এই দুইৰ পৰা ধৰিম দুইৰ পৰা তিনিটা ধৰিম দুই চাৰি আৰু সাত এই তিনিটা আমি যোগ কৰি যদি চাওঁ তেতিয়াহ'লে আমি কি পাম তেৰ পাম আপুনি চাব পাৰে দুই চাৰি আৰু সাত যদি আমি যোগ কৰোঁ তেৰ পাম তাৰপাছতে আমি আকৌ চাৰিৰ পৰা ধৰি যাম তেৰলৈকে চাৰি সাত আৰু তেৰ যদি আমি তিনিটা সংখ্যা যোগ কৰোঁ তেতিয়াহ'লে কিমান পাম চৌব্বিছ পাম চাৰিৰ লগত সাত যোগ কৰিলে কিমান হয় এঘাৰ এঘাৰ আৰু তেৰ কিমান হয় চৌব্বিছ হয় নিশ্চয় আপুনি বুজি পাইছে শৃংখলাটো কেনেধৰণে আগবাঢ়ি গৈছে যদি বুজি পাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰা নাই আজি লাইক কৰি দিব তাৰপাছত আমি কি কৰিম সাতৰ পৰা ধৰিম সাত তেৰ আৰু চৌব্বিছ এই তিনিটা সংখ্যা যদি আমি যোগ কৰোঁ তেতিয়াহ'লে আমি ফ'ৰ্টি ফ'ৰ মানে চৌৰাল্লিছ এই সংখ্যাটো পাম এতিয়া আমি বুজিলোঁ যে পাছৰ মানে প্ৰশ্নবোধক চিহ্নৰ সংখ্যাটো কেনেধৰণে উলিয়াব লাগিব আমি কেনেধৰণে উলিয়াম তেৰৰ পৰা চৌৰাল্লিছলৈকে আমি যোগ কৰি দিম তেৰ পৰা চৌৰাল্লিছলৈকে আমি যোগ কৰি দিম তেৰ চৌব্বিছ আৰু চৌৰাল্লিছ যদি আমি একেলগে যোগ কৰোঁ তেৰ চৌব্বিছ আৰু যদি চৌৰাল্লিছক একেলগে আমি যোগ কৰোঁ কিমান পাম আমি এইট্টি ওৱান পাম এইট্টি ওৱান কোনটো অপশ্যনত আছে এইট্টি ওৱান আছে অপশ্যন বিত গতিকে অপশ্যন বিটো হ'ব শুদ্ধ এই শৃংখলাটোৰ প্ৰশ্নবোধক স্থানত কি বহিব এইট্টি ওৱান বহিব আশা কৰোঁ আপুনি ধুনীয়াকৈ প্ৰশ্নটো বুজিব পাৰিছে আহক পৰৱৰ্তী প্ৰশ্নটো চাওক পৰৱৰ্তী প্ৰশ্নটো কি আছে চাওক যদি এটা কোট ভাষাত মাডাৰক এম পি টি আই ই এছ বুলি লিখা হয় তেনেহ'লে ফাদাৰক কি বুলি লিখা হ'ব কি দিয়া আছে মাডাৰক এম পি টি আই ই এছ বুলি লিখা হয় তেনেহ'লে ফাদাৰক কি বুলি লিখা হ'ব চাৰিটা অপশ্যন আছে যদি আপুনি উত্তৰটো উলিয়াব পাৰে কমেণ্ট কৰি দিব এনেধৰণৰ প্ৰশ্নসমূহ যেতিয়া দিয়া থাকে আমি কি কৰিব লাগে যে কেনেধৰণে ইটোৰ লগত সিটো শব্দ মিলাই বহাইছে আমি সেইটো প্ৰথমে উলিয়াব লাগে ইয়াত চাওক মাডাৰ শব্দটোত প্ৰথমতে কি আখৰ দিয়া আছে এম দিয়া আছে তাৰ পাছৰ শব্দটোতো প্ৰথমতে এম দিয়া আছে মাদাৰত তাৰ পাছত কি দিয়া আছে অ' দিয়া আছে কিন্তু তাৰ পাছৰ শব্দটোত কি দিয়া আছে পি দিয়া আছে পি ক পি পি কেতিয়া আহে অ'ৰ পাছত পি আহে মনত ৰাখিব ইয়াত টি আছে তাৰপাছত ইয়াতো আকৌ টি দিয়া হৈ আছে তাৰপিছত এইচ আছে এইটছৰ পাছত কিন্তু ইয়াত কি দিয়া আছে আই দিয়া আছে এইটছৰ পাছত আই আহে ইয়াত আপুনি নিশ্চয় ধৰিব পাৰিছে এটা এৰি এটা কেনেধৰণে আগবাঢ়ি গৈছে তাৰপাছত কি দিয়া আছে চাওক ইয়াত আছে ই তাৰপাছত ইয়াত আকৌ ই বহাইছে তাৰপাছত ইয়াত আছে আৰ ইয়াত এছ বহাইছে পাছৰটো বহাইছে এতিয়া আমি ফাদাৰ ফাদাৰ শব্দটো তেনেধৰণে উলিয়াব লাগিব ফাদাৰত প্ৰথমতে কি আছে এফ আছে আমি প্ৰথমতে কি বহাম এফ বহাম তাৰপাছত কি আছে এ আছে এৰ পাছত কি আহে বি আহে তাৰপাছত কি আছে টি আছে টিটো আমি ডাইৰেক্ট বঢ়াই দিম ইয়াত তাৰপাছত আছে এইটচ এইটছৰ পাছত কি আহে আই এইটছৰ পাছত কি আহে আই আহে তাৰপাছতে ইয়াত দি আছে ই ইটো আমি ডাইৰেক্ট বঢ়াই দিম তাৰপাছত আছে আৰ আৰৰ পাছত কি আহে এছ আহে এতিয়া ইয়াত কি পালোঁ এফ বি টি আই ই এছ এই শব্দটো ক'ত আছে চাব লাগিব এইটো ক'ত আছে অপশ্যন ডিত আছে অপশ্যন ডিটো হ'ব শুদ্ধ ফাডাৰৰ বিপৰীতে আমি কোট ভাষাত কি লিখিব লাগিব এফ বি টি আই ই এছ যদি আপুনি উলিয়াব পাৰিছে তেনেহ'লে আপোনাক বহুত বহুত ধন্যবাদ আৰু কমেণ্ট কৰিছে যদি বহুত বহুত ধন্যবাদ আহক পৰৱৰ্তী প্ৰশ্নটো চাওঁ প্ৰশ্নটো চাওক যদি কোনো এটা বৰ্ষৰ জানুৱাৰী মাহৰ চৌব্বিছ তাৰিখে সোমবাৰ হয় তেনেহ'লে সেই মাহটোত মুঠতে কেইটা সোমবাৰ থাকিব চৌব্বিছ তাৰিখে সোমবাৰ কোনো এটা বৰ্ষৰ এটা জানুৱাৰী মাহত চৌবিছ তাৰিখে সোমবাৰ তেনেহ'লে সেই জানুৱাৰী মাহটোত ট'টেল কেইটা সোমবাৰ থাকিব এতিয়া আমি কি কৰিব লাগিব ইয়াত কি কৈছে চৌবিছ তাৰিখে সোমবাৰ চৌবিছ তাৰিখে সোমবাৰ এতিয়া চৌবিছৰ লগত আমি সাত যোগ কৰিম চৌবিছৰ লগত সাত যোগ কৰি চাম যে আকৌ সোমবাৰ ক'ৰবাত পৰিছে নেকি সেইফালে চৌবিছৰ লগত যদি আমি সাত যোগ কৰোঁ এটা সপ্তাহ যদি আকৌ যোগ কৰি দিওঁ তেতিয়াহ'লে কি পাওঁ একত্ৰিছ পাওঁ জানুৱাৰী মাহটো একত্ৰিছ দিনীয়া হয় গতিকে একত্ৰিছ তাৰিখেও কি হ'ব সোমবাৰ হ'ব কাৰণ সাত দিনৰ মূৰে মূৰে এটা বাৰ ৰিপিট হয় সাতদিনৰ মূৰত সোমবাৰটো আকৌ আহিব একত্ৰিছ তাৰিখে কি হ'ব সোমবাৰ হ'ব একত্ৰিছ তাৰিখ আৰু চৌব্বিছ তাৰিখ দুটা সোমবাৰ আমি পালোঁ এতিয়া আমি কি কৰিম চৌব্বিছৰ পৰা আমি এসপ্তাহকৈ মাইনাছ কৰি যাব লাগিব চৌবিছৰ পৰা যদি আমি সাত মাইনাছ কৰোঁ তেতিয়াহ'লে আমি কিমান পাওঁ সোতৰ মানে এসপ্তাহ কমি যোৱাৰ পাছত কি হ'ল সোতৰ তাৰিখটো সোমবাৰ কেইটা সোমবাৰ পালোঁ তিনিটা সোমবাৰ পালোঁ এতিয়া যদি আমি সোতৰৰ পৰা আকৌ সাত বিয়োগ কৰোঁ তেতিয়াহ'লে আমি কেইটা পাম কিমান পাম দহ দহ তাৰিখটো কি সোমবাৰ মানে চাৰিটা সোমবাৰ পালোঁ এতিয়ালৈকে এতিয়া আমি দহৰ পৰা আকৌ আমি এসপ্তাহ বিয়োগ কৰিম দহৰ পৰা এসপ্তাহ বিয়োগ কৰিলে কিমান হ'ব তিনি মানে তিনি তাৰিখটো সোমবাৰ ট'টেল কেইটা সোমবাৰ হ'ল পাঁচটা সোমবাৰ আৰু তিনিৰ পৰা আমি একো বিয়োগ কৰিব নোৱাৰোঁ এসপ্তাহ বিয়োগ কৰিব নোৱাৰোঁ কাৰণ তিনি মাহৰ প্ৰথম তিনিদিনতে আহে আৰু সাতদিনৰ মূৰতহে এটা সপ্তাহ এটা বাৰ ৰিপিট হয় এতিয়া আমি ট'টেল কেইটা সোমবাৰ পালোঁ প্ৰথমতে আমি তিনি তাৰিখে পালোঁ সোমবাৰ তাৰপাছত পালোঁ দহ তাৰিখে তাৰপাছত পালোঁ সোতৰ তাৰিখে তাৰপাছত পালোঁ চৌব্বিছ তাৰিখে আৰু তাৰপাছত আছে একত্ৰিছ তাৰিখে গতিকে এই মাহটো ট'টেল সোমবাৰ কেইটা আছে পাঁচটা পাঁচ কোনটো অপশ্যনত আছে অপশ্যন চিত আছে অপশ্যন চি হ'ব শুদ্ধ জানুৱাৰী মাহটোত কেইটা সোমবাৰ পৰিছে পাঁচটা সোমবাৰ পাৰিছে এইটো কোনো এটা বৰ্ষৰ যিকোনো এটা বৰ্ষ হ'ব পাৰে এইটো এটা প্ৰশ্নহে যিকোনো এটা বৰ্ষ হ'ব পাৰে আৰু তাৰ চৌব্বিছ তাৰিখটো কি বাৰ বুলি কোৱা হৈছিল সোমবাৰ তেনেহ'লে সেই মাহটোত ট'টেল কেইটা সোমবাৰ থাকিব পাঁচটা সোমবাৰ থাকিব আশা কৰোঁ আপুনি ধুনীয়াকৈ বুজি পাইছে প্ৰশ্নটোৰ উত্তৰ কেনেধৰণে উলিয়াব লাগে যদি আপুনি ইয়াৰ আগৰ ৰিজনিঙৰ ভিডিঅ'সমূহ চোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যনতে লিংক আছে তাৰ পৰা আপুনি ৰিজনিঙৰ ভিডিঅ'সমূহ চাব পাৰিব প্লে'লিষ্টৰ লিংক তাত দিয়া হৈ আছে আৰু টেলিগ্ৰাম চেনেলটো যদি জইন কৰা নাই টেলিগ্ৰাম চেনেলটো জইন কৰি ল'বলৈ একেবাৰে নাপাহৰিব চাৰি নম্বৰ প্ৰশ্নটো চাওক কি দিয়া আছে ডি চিৰ পৰা সৰু ডি চিৰ পৰা সৰু কিন্তু এৰ পৰা ডাঙৰ যদি বি এৰ পৰা সৰু হয় তেনেহ'লে ই চিৰ পৰা ডাঙৰ হয় তেন্তে ইয়াত সকলোতকৈ ডাঙৰ কোন কি কৈছে ডি চিৰ পৰা সৰু কি কৈছে ডি চিৰ পৰা সৰু কিন্তু এৰ পৰা ডাঙৰ যদি বি এৰ পৰা সৰু হয় আৰু ই চিৰ পৰা ডাঙৰ হয় তেনেহ'লে ইয়াত সকলোতকৈ ডাঙৰ কোন যেতিয়া এনেধৰণৰ প্ৰশ্ন আহে তেতিয়া আমি কি কৰিব লাগে সকলোকে চিৰিয়েলি বঢ়াই ল'ব লাগে সৰুৰ পৰা ডাঙৰ লৈ বা ডাঙৰ পৰা সৰু লৈ আমি ধুনীয়াকৈ সজাই ল'ব লাগে তাৰপাছত আমি সহজতে উলিয়াব পাৰিম ডাঙৰ কোন সৰু কোন এতিয়া আমি কি কৰিম ইয়াত চাওক প্ৰথমতে কাৰ কথা কোৱা হৈছে প্ৰথমতে ডিৰ কথা কোৱা হৈছে সেইবাবে আমি প্ৰথমতে ধুনীয়াকৈ ইয়াতে ডি টো লিখি ল'ম তাৰপাছত কি কৈছে ডি চিৰ পৰা সৰু ডি চিৰ পৰা সৰু মানে চিটো ডিৰ ওপৰত থাকিব চি ডিতকৈ ডাঙৰ হ'ব গতিকে আমি চি ক'ত বহিব চি ইয়াত বহিব তাৰপাছত কি কৈছে ডি চিৰ পৰা সৰু কিন্তু এৰ পৰা ডাঙৰ এৰ পৰা ডি কি এৰ পৰা ডাঙৰ ডিটো হ'ল এৰ পৰা ডাঙৰ গতিকে এ আহিব ডিৰ তলত আৰু এৰ ওপৰত থাকিব ডি এইখিনিলৈকে আমি লিখিলোঁ ডি চিৰ পৰা সৰু কিন্তু এৰ পৰা ডাঙৰ এইখিনি আমি লিখিলোঁ যদি বি এৰ পৰা সৰু হয় বি আকৌ এৰ পৰা সৰু বি কি কৈছে এৰ পৰা সৰু গতিকে এৰ তলত আহিব বি আৰু ই চিৰ পৰা ডাঙৰ হয় ই কাৰ পৰা ড ডাঙৰ কৈছে ই চিৰ পৰা ডাঙৰ গতিকে ই থাকিবৰ ওপৰত তেন্তে ইয়াত সকলোতকৈ ডাঙৰ কোন ইয়াত সকলোতকৈ ডাঙৰ কোন আমি নিশ্চয় উলিয়াবই পাৰিলোঁ ইতিমধ্যে ইয়াত সকলোতকৈ ডাঙৰ কোন দেখাই আছে ই ই কোনটো অপশ্যনত আছে অপশ্যন চিত আছে গতিকে অপশ্যন চি হ'ব শুদ্ধ ইয়াত সকলোতকৈ ডাঙৰ কোন ই নেক্সট কুৱেশ্যনটো চাওক কি আছে যদি এইট্টি ফ'ৰ প্লাছ টুৱেণ্টি ফ'ৰ ইজ ইকুৱেল টু ফ'ৰ্টি ছেভেণ্টি টু প্লাছ ফ'ৰ্টি টু ইজ ইকুৱেল টু টুৱেণ্টি টু হয় তেনেহ'লে নাইণ্টি নাইন প্লাছ থাৰ্টি টু ইজ ইকুৱেল টু কিমান হ'ব ইয়াত কি কৰা আছে চাব কেনেধৰণে উলিয়াব আপুনি মন কৰিব ইয়াত প্ৰথমতে চাওক এইট্টি ফ'ৰৰ লগত টুৱেণ্টি ফ'ৰ প্লাছ কৰা দেখাইছে কিন্তু ইয়াত প্লাছ কৰা হোৱা নাই এইট্টি ফ'ৰৰ লগত টুৱেণ্টি ফ'ৰ প্লাছ কৰিলে ফ'ৰ্টিক কোনো পদ্ধ নহয় ছেভেণ্টি টুৰ লগত যদি আমি ফ'ৰ্টি টু প্লাছ কৰোঁ তেতিয়াহ'লে টুৱেণ্টি টু কেতিয়াও নহয় আমি কেনেধৰণে উলিয়াব লাগিব ইয়াত চাওক এইট্টি ফ'ৰত কি কি সংখ্যা দুটা দিয়া আছে এইট আৰু ফ'ৰ এই সংখ্যা দুটা কি কৰা হৈছে পূৰণ কৰা হৈছে আঠ আৰু চাৰি যদি আমি পূৰণ কৰোঁ কিমান পাওঁ আঠ চাৰি গুণে বত্ৰিছ পাওঁ আঠ চাৰিগুণে বত্ৰিছ পাওঁ তাৰপাছত কি আছে প্লাছ আছে প্লাছ চিণ্ডেল দিম তাৰপাছত কি দিয়া আছে টুৱেণ্টি ফ'ৰ দিয়া আছে টুৱেণ্টি ফ'ৰত কি কি দিয়া আছে টু আৰু ফ'ৰ এই দুটা যদি আমি পূৰণ কৰোঁ দুই চাৰিগুণে কিমান হয় আঠ হয় এতিয়া আমি থাৰ্টি টু আৰু এইট এই দুটা যদি প্লাছ কৰোঁ তেতিয়াহ'লে আমি কিমান পাম ফৰ্টি পাম থাৰ্টি টুৰ লগত এইট প্লাছ কৰিলে কিমান আহে ফ'ৰ্টি আহে এইটো বাৰু যিকোনো পদ্ধিয়ালোঁ এতিয়া পাছৱৰ্ডটো এনেধৰণে কৰিছেনে নাই বা হৈছেনে নাই আমি চাব লাগিব পাছৱৰ্ডটোত চাওক কি দি আছে ছেভেন আৰু টু সাত আৰু দুই যদি আমি পূৰণ কৰোঁ কিমান পাওঁ চৈধ্য পাওঁ তাৰ লগত আমি যদি যোগ কৰোঁ চাৰি আৰু দুগুণ পূৰণ কৰিলে কিমান হয় আঠ হয় চৈধ্যৰ লগত আঠ যোগ কৰিলে কিমান হয় টুৱেণ্টি টু হয় এইটো আমি ধুনীয়াকৈ উলিয়াব পাৰিছোঁ এতিয়া আমি যিটো প্ৰশ্ন সুধিছে সেইটো উলিয়াম ইয়াত কি কি দিয়া আছে প্ৰথমতে নাইণ্টি নাইন দিয়া আছে ন ন গুণে কিমান হয় একাশী হয় ন নগুণে একাশী হয় একাশীৰ লগত কিমান যোগ কৰিব লাগিব তিনি দুগুণে ছয় একাশীৰ লগত যদি আমি ছয় যোগ কৰোঁ কিমান পাওঁ সাতাশী পাওঁ সাতাশী মানে এইট্টি চেভেন কোনটো অপশ্যনত আছে এইট্টি চেভেন আছে অপশ্যন ডিত গতিকে অপশ্যন ডি হ'ব শুদ্ধ নাইণ্টি নাইন প্লাছ থাৰ্টি টু ইজ ইউকুৱেল টু ইয়াত কি বহিব এইট্টি চেভেন বহিব আশা কৰোঁ আপুনি ধুনীয়াকৈ প্ৰশ্নটো উলিয়াব পাৰিছে বা বুজিব পাৰিছে এইকেইটা আছিল ৰিজনিঙৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু আজি আপোনালোকৰ বাবে এটা প্ৰশ্ন লৈ আহিছিলোঁ প্ৰশ্নটো চাওক কি আছে তলৰ শব্দকেইটাৰ বাবে সঠিক ভেন নক্সাটো বাছনি কৰক ইয়াত চৰাই কাউৰী আৰু বাদুলি এই তিনিটা শব্দ দিয়া আছে এই শব্দ তিনিটাৰ বাবে তলৰ কোনটো ভেন চিত্ৰ শুদ্ধ হ'ব বা সঠিক হ'ব আপুনি কমেণ্টত কৈ দিব এ বি চি ডি বুলি কিবা এটা কমেণ্ট কৰি দিব আপুনি শুদ্ধ উত্তৰটো বিচাৰি ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জয় অসম